সজিনা পাতৰ এনেকুৱা এখন তৰকাৰী আপোনালোকৰ মাজলৈ লৈ আহিছোঁ যদিহে আপোনালোকে এনেধৰণে ৰান্ধিখনে এবাৰ ৰান্ধি খাব পাৰিব আৰু যেতিয়া ৰান্ধি খাব তেতিয়া আপোনালোকে নিশ্চয় ভাবিবলৈ এটা কথা বাধ্য হ'ব যে সজিনা পাতটো যে এনেধৰণে ৰান্ধিব পাৰি সেইটো আপোনালোকে ভাবিব কাৰণ মই আজি এনেকুৱা এটা নতুন টিপ্স আপোনালোকৰ আগত শ্বেয়াৰ কৰিম আপোনালোকে এনেধৰণে ৰান্ধি খাব এবাৰ নিশ্চয় গম পাব কিমান বেছি ভাল হয় তেন্তেহ'লে বলকচোন বেছি দেৰি নকৰি আজি মোৰ ভিডিঅ'টোৰ মাজলৈ আগবাঢ়োঁ কেনেধৰণেনো মই সজিনা পাতৰ তৰকাৰীখন ৰান্ধিলোঁ আপোনালোকৰ আগত শ্বেয়াৰ কৰোঁ নমস্কাৰ বন্ধু বান্ধৱীসকল মই পিংকি আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ আমাৰ চেনেলৰ নতুন এটা ভিডিঅ'ৰ মাজলৈ আশা কৰোঁ আপোনালোক বহুত বেছি ভালে আছে আজি মোৰ ভিডিঅ'টোৰ জৰিয়তে সজিনা পাতৰ এনেকুৱা এখন তৰকাৰী লৈ আহিছোঁ যিখন তৰকাৰী আপোনালোকে যদিহে ৰান্ধি খোৱা নাই এবাৰ ৰান্ধি খাব পাৰিব বহুত বেছি ভাল লাগে আৰু লগতে বহুতে খাই পাইছেও চাগে আৰু বহুতে খাই নাপাবও পাৰে সেইকাৰণে ভাবিলোঁ আজি আপোনালোকৰ মাজলৈ লৈ আহোঁ আৰু এইফালে মই বাৰীলৈ আহিছোঁ সজিনা পাত নিবৰ কাৰণে যিহেতু আমাৰ ঘৰতে সজিনা গছ আছে এয়া চব ইমান ধুনীয়াকৈ কোমল কোমল পাত ওলাই আছে আৰু এনেকুৱা ধৰণৰ কোমল কোমল পাতেহে এই সজিনা তৰকাৰীখন বনাবলৈ ভাল হয় এয়া চব খুব ধুনীয়া কোমল পাত আৰু সজিনা পাত মানুহৰ স্বাস্থ্যৰ কাৰণে কিমান বেছি ভাল আপোনালোকে হয়তো সকলোৱে জানে আৰু এইফালে মই সজিনা পাতখিনি ছিঙি লৈছোঁ মই যিখিনি কোমল কোমল পাত সেইখিনিহে ছিঙিছোঁ বুঢ়া পাত লোৱা নাই বুঢ়া পাত ল'লে মানে কি হ'ব সজিনা পাতখিনি অলপমান টিটিকিটিকি ভাৱ এটা আছে চাবচোন যদি বুঢ়া পাত লোৱা হয় তেতিয়াহ'লে অকণমান তৰকাৰীখনত টিটিকিটিকি ভাৱ এটা হ'ব সেইকাৰণে মই কোমলীয়া পাত লৈছোঁ আপোনালোকে যদিহে মোৰ ভিডিঅ'টোৰ জৰিয়তে ৰান্ধিব বিচাৰে তেতিয়াহ'লে কোমল পাত ল'ব বহুত বেছি বুঢ়া পাত নল'ব সজিনা পাত মই এমুঠি আনিছোঁ আমাৰ ঘৰৰ সদস্য চাই পেলাই এমুঠি পাতেই যথেষ্ট হ'ব সেইকাৰণে এমুঠি আনিছোঁ আপোনালোকে যদি ৰান্ধো বুলি বিচাৰে তেতিয়াহ'লে ঘৰৰ সদস্য চাই পেলাই কম বা বেছিকৈ আনিব পাৰে এইফালে মই সজিনা পাতখিনি একেলগতে ধুইয়ে লৈ আহিলোঁ আৰু সেইখিনি আপোনালোকক দেখাবলৈ নহ'লে আৰু এতিয়া মই সজিনা পাতখিনি যিখিনি অকণমান বুঢ়া বুঢ়া ডাল সেই তাৰ পৰা আঁতৰাই লৈছোঁ কোমলীয়াখিনিটো থাকিবই অকণমান চুচি লৈছোঁ আৰু সজিনা পাতখিনি খুব ধুনীয়াকৈ চুচ খাই যায় দিছেনে খুব ধুনীয়াকৈ চুচ খাই গৈছে আৰু এতিয়া মই সজিনা পাতখিনি এনেধৰণে চুচি পেলাই মই মিহি মিহিকৈ কুটি ল'ম যদিহে আপোনালোকে ভাবে বোলে সজিনা পাতখিনি নুকুটো বুলি তেতিয়াহ'লে নুকুটিব পাৰে মই অকণমান কুটি ল'ম মানে বহুত বেছিকৈ নহয় আৰু অকণমান দুটুকুৰা টুকুৰা হোৱাকৈ তেনেধৰণে কুটি ল'ম আৰু এয়া চাওক মই সজিনা পাতখিনি গোটেইখিনি হাতৰ মুঠি এমুঠি কৰি পেলাই এনেধৰণে মানে কুটি লৈছোঁ আৰু বহুত বেছি মিহিও কৰা নাই আপোনালোকে নিশ্চয় ধৰিব পাৰিছে সজিনা পাতখিনি কুটি লোৱাৰ পিছত এতিয়া মই ইয়াতে দি দিছোঁ বেচন বেচন মই 3-4 চামুচমান দি দিম এয়া মই 4 চামুচেই দিছোঁ বেচন আৰু ইয়াতে মই জোখমতে নিমখ দিছোঁ লগতে জোখমতে হালধি দিছোঁ আৰু ইয়াতে মই অকণমান জলকীয়া গুড়ি দিছোঁ জ্বলা হ'বৰ কাৰণে আপোনালোকে জলকীয়া গুড়ি যদি ব্যৱহাৰ নকৰোঁ বুলি ভাবে তেতিয়াহ'লে জলকীয়া কুটিও দিব পাৰে ইয়াতে এতিয়া মই অকণমান পানী দি পেলাই সানি ল'ম আচলতে মই বেচনটো এইটো কাৰণেহে দিছোঁ বেচনটো ব্ৰাইণ্ডিঙৰ কাৰণেহে দিছোঁ বেচনটো দিয়াৰ প্ৰয়োজন নাছিলে কিন্তু ব্ৰাইণ্ডিং হ'বৰ কাৰণে মানে লাডু হ'বৰ কাৰণে দিছোঁ আৰু আৰু এতিয়া মই এনেকৈ পানী অকণমান দি পেলাই এয়া দিছেনে মই সানি এটা লাডু প্ৰস্তুত কৰি ল'ম এয়া দিছেনে লাডু প্ৰস্তুত কৰি ল'লোঁ আৰু এই লাডুটো মই বহুত বেছি টানো কৰা নাই দেই বহুত বেছি কোমলো কৰা নাই মাজৰ পৰ্যায়তে ৰাখিছোঁ আৰু মই দুটা লাডু কৰি লৈছোঁ আৰু এতিয়া মই কি কৰিম আপোনালোকে ভিডিঅ'টো চাই যাওক নিশ্চয় গম পাব এতিয়া মই জুইকুৰা ধৰি পেলাই চচপেন এটা পাতি দিছোঁ ইয়াতে মই পানী দি দিম অলপমান কাৰণ মই এই সজিনাৰ যে যিকেইটা লাডু বনাই লৈছিলোঁ সেই লাডুকেইটা মই ষ্টিম কৰিম
আৰু কিয় ষ্টিম কৰিম আপোনালোকে ভিডিঅটো চাই যাওক মই নিশ্চয় কৈয়ে যাম আৰু ইয়াত দিছে না মই দুটা যে লাডু কৰি লৈছিলোঁ সেই দুটা লাডু অকণমান দীঘলীয়া কৰি লৈছোঁ আৰু এই চাউল ধোৱা খৰাহিটো যে এই খৰাহিটোত অকণমান মই মিঠাতেল সানি লৈছোঁ তেতিয়া মানে কি হয় পিছত যেতিয়া ষ্টিম হ'ব এৰুৱাবলৈ পিছত ভাল হ'ব মানে সেইকাৰণে মই অকণমান তেল সানি লৈছোঁ আৰু পানীখিনি উতলি গ'লত এতিয়া মই চাউল ধোৱা খৰাহিটো ওপৰত দি পেলাই ঢাকনাখনে ঢাকি দিম কমেও 10-15 মিনিটমানতে এই লাডুকেইটা খুব ধুনীয়াকৈ ষ্টিম হৈ যাব যিহেতু সাজিনা পাতৰ তৰকাৰী বনাম তাৰ বাবে মই এটা গ্ৰেভি প্ৰস্তুত কৰি ল'ম এয়া চাওক মই এটা ডাঙৰ চাইজৰ বিলাহী লৈ লৈছোঁ তাকে টুকুৰা টুকুৰকৈ কাটি লৈছোঁ আৰু এডোখৰ ডাঙৰ চাইজৰ আদা লৈ লৈছোঁ সেইখিনিও টুকুৰা টুকুৰকৈ মই কাটি লৈছোঁ তেতিয়া মিক্সিত পিচিবলৈ সুবিধা হয় আৰু এফাল পিঁয়াজ লৈছোঁ ডাঙৰ চাইজৰ সেয়া লৈছোঁ আৰু মই অলপমান সৰিয়হ তিয়াই থৈছিলোঁ সেইখিনিও লৈছোঁ ইয়াত যদি আপোনালোকে পচ্তদানা দিম বুলি ভাবে পচ্তদানাও দিব পাৰে তেতিয়াও বহুত বেছি ভাল হয় আৰু এই চজিনা তৰকাৰীখন ইমান বেছি সোৱাদ হয় ন আপোনালোকৰ দাইলৰ প্ৰয়োজনেই নহ'ব আৰু এয়া মই নহৰু দি দিছোঁ কেইফুটমান আৰু লগতে দি দিম মই জলকীয়া জলকীয়াকেইটা খালি বৰ সুবিধাজনক নহ'ব কাৰণ শুকায়ে গৈছিলেগৈ এতিয়া যিহেতু গছত জলকীয়া একেবাৰে নাই কিনা জলকীয়া হয় সেইকাৰণে মই চাৰিটামানেই দি দিছোঁ আৰু ইয়াতে মই অকণমান ডালচেনি লং আৰু ইলাচি এনেকৈ দি দিছোঁ আৰু দুচামুচ মই বগা তিল দি দিছোঁ বগা তিল দিলে এইটো কাৰণে ভাল ইয়াত বাদামৰ ফ্লেভাৰ এটা আহিব সেইকাৰণে দিছোঁ আৰু লগতে এচামুচ জিৰা দিছোঁ এচামুচ ধনিয়া গুটি দিছোঁ এতিয়া মই পিচি আনিম এতিয়া কমেও 15 মিনিটমান হৈ যোৱাৰ পিছত মই এয়া লাডুকেইটা দেখাইছোঁ দিছেনে চামুচ এখন ভৰাই দেখাইছোঁ চামুচখনত অকণমানো লাগি অহা নাই আপোনালোকে এনেধৰণে চাব পাৰে যদিহে চামুচখনত অকণমানো লাগি আহে তেতিয়াহ'লে আপোনালোকে আৰু 5 মিনিটমান মানে ষ্টিম হ'বলৈ দিব আৰু এইফালে মই যিখিনি বিলাহী পিঁয়াজ এইখিনি পিচি আনিছিলোঁ সেইখিনিও এয়া আপোনালোকক দেখাই দিলোঁ আৰু এতিয়া খুব ধুনীয়াকৈ ৰখাই আহিছে ঠাণ্ডা হোৱাৰ পাছত আৰু এতিয়া মই এইকেইটা কাটি ল'ম এনেধৰণে কাটি ল'ম পিচ পিচকৈ কাটি ল'ম আৰু আৰু আপোনালোকে যিহেতু চাজিনা পাত যদি আপোনালোকে দাইলতো দিয়ে তেতিয়া ল'ৰা ছোৱালীয়ে খাবলৈ বেয়া পায় নহয় বাৰু আপোনালোকে এনেধৰণে বাৰু এবাৰ ট্ৰাই কৰিবচোন ল'ৰা ছোৱালীয়ে খাবলৈ মন কৰিব বহুত বেছি ভাল হয় মানে খাবলৈ আৰু গ্ৰেভিটো খুব ধুনীয়া হয় এতিয়া মই এয়া দিছেনে পিচ পিচকৈ খুব ধুনীয়াকৈ কাটি লৈছোঁ জুইকুৰা ধৰি কেৰাহীখন পাতি এতিয়া মই ইয়াতে মিঠাতেল ব্যৱহাৰ কৰিছোঁ আৰু মিঠাতেলখিনি গৰম হ'লত মই এই যিকেইটা চাজিনাৰ লাডু মানে পিচ পিচকৈ কাটি লৈছিলোঁ সেইখিনি মই এতিয়া ইয়াতে ফ্ৰাই কৰি ল'ম আপোনালোকে যদিহে ভাবে এইখিনি আপোনালোকে পকৰি হিচাপতো খাব পাৰে তেতিয়াও বহুত বেছি ভাল হয় পকৰিটো যে আৰু বেছি ভাল হয় ফ্ৰাই কৰিলে আৰু যদিহে আপোনালোকে ভাবে বোলে ফ্ৰাই নকৰোঁ বুলি তেতিয়াও আপোনালোকে নকৰিব পাৰে তৰকাৰীখনত তেনেধৰণেও দি দিব পাৰে মই এইটো কাৰণে ফ্ৰাই কৰি লৈছোঁ ফ্ৰাই কৰি ল'লে মানে ল'ৰা ছোৱালীয়ে খাই বেছি ভাল পাব সেইকাৰণে মই ফ্ৰাই কৰি লৈছোঁ আপোনালোকে ফ্ৰাই নকৰোঁ বুলি ক'লেও নকৰিবও পাৰে কোনো কথা নাই তেতিয়াও ভাল হয় আৰু এয়া দিছেনে খুব ধুনীয়াকৈ ফ্ৰাই হৈ গৈছে মই ইলুটি ইলুটি কৰি পেলাই এইখিনি নমাই থ'ম এইফালে খুব ধুনীয়াকৈ ফ্ৰাই হৈ গ'ল আৰু মই এখন প্লেটত এয়া কাঢ়ি ল'লোঁ আৰু ইয়াত একেখিনি তেলতে এচামুচ মই বাটাৰ ব্যৱহাৰ কৰিছোঁ আৰু ইয়াতে মই এফাল ডাঙৰ চাইজৰ পিঁয়াজ দি পেলাই এয়া মই ভালকৈ ভাজি লৈছোঁ আৰু লগতে দুখিলা তেজপাত মই ইয়াতে দি দিছোঁ আৰু এইখিনিও লৰাই ল'ম আচলতে আপোনালোকে যদি বাটাৰ ব্যৱহাৰ নকৰোঁ বুলি ভাবে নকৰিবও পাৰে আৰু এইখিনি হৈ গ'লত মই এতিয়া গ্ৰেভিটো ইয়াতে দি দিছোঁ আৰু এইখিনি দিয়াৰ পিছত খুব ধুনীয়াকৈ লৰাই ল'ব যাতে তলত অকণমানো লাগি নধৰে এয়া মই লৰাই লৈছোঁ আৰু যদিহে এই তৰকাৰীখনত আপোনালোকে কোনো এটা বস্তু বেয়া পায় তেতিয়াহ'লে স্কিপো কৰিব পাৰে তেতিয়াও বেয়া নহয় এতিয়া ইয়াতে হালধি নিমখ জোখমতে দি দিছোঁ আৰু এতিয়া মই অকণমান লৰাই লৈছোঁ এইফালে পকৰি এটা মই ভাঙি দেখাই দিছোঁ আপোনালোকক ভিতৰলৈকে খুব ধুনীয়াকৈ সিজি গৈছে আৰু এতিয়া এই মছলাখিনি খুব ধুনীয়াকৈ ভাজি হৈ গ'লত মই ইয়াতে গৰম পানী ব্যৱহাৰ কৰিছোঁ যিমানখিনি গ্ৰেভিৰ প্ৰয়োজন হ'ব প্ৰথমতে ফাৰ্ষ্টতে মানে মই পানী অকণমান বেছিকৈ দিছোঁ যাতে মই যিকেইটা চজিনা পাতৰ পকৰি সেইকেইটা যিহেতু সিজিব লাগিব অলপ সময় সেইকাৰণে পানী অকণমান বেছিকৈ দিছোঁ এতিয়া পানীখিনি মানে গ্ৰেভিখিনি বক বককৈ উতলিলত মই এই চজিনা পাতৰ পকৰিকেইটা ইয়াতে দি দিছোঁ
কমেও 15 মিনিটমান সময় উতলিবলৈ দিব তাৰপিছত খুব ধুনিয়া হ'ব আৰু এতিয়া হেখত মই গৰম মছলা অকণমান দি দিছো আৰু অকণমান লৰাই দিছো এয়া সব খুব ধুনিয়া হৈছে আৰু পকৰি গিতা পিছত মানে গ্ৰেভিৰ হৈতে খাবলৈ ইমান বেছি টেষ্টি হয় আপোনালকে নিশ্চয় এবাৰ আনহিলে ভাল পাব খাই আৰু এতিয়া হৈ গলত মই নমাই থৈছো আৰু আপোনালকে যদিহে এবাৰো ৰান্ধি খোৱা নাই এনে ধৰণে এবাৰ ৰান্ধি খাব নিশ্চয় গম পাব কিমান বেছি ভাল হয় আৰু এয়া মোৰ খুব সুন্দৰকৈ হৈ গ'ল সজিনা পাটৰ তৰকাৰী আৰু এয়া মই আপোনালোকক এটা বাচনলৈ এনেকৈ কাঢ়ি দেখাই দিছোঁ এইফালে ওচৰৰ পৰা অকণমান আপোনালোকক দেখাবলৈ চেষ্টা কৰিছোঁ খুব ধুনীয়া হৈছে কালাৰটো যিমান ধুনীয়া হৈছে খাবলৈও ইমান বেছি ভাল হয় আৰু এপিচ যে মই উঠাই আনিছোঁ মাছ এপিচ উঠাই অনাৰ নিচিনা লাগিছে নাই বা আপোনালোকে জনাবচোন আৰু এতিয়া মই অকণমান আপোনালোকক খায়ো দেখাই দিম এয়া খুব ধুনীয়াকৈ ভাগি গৈছে খুব কোমল হৈ গৈছে গ্ৰেভিত সিজাৰ পাছত আজি বাৰু আপোনালোকে সজিনা পাটৰ তৰকাৰীখন কেনেকুৱা পালে কমেণ্ট কৰি জনাবলৈ নাপাহৰিব আৰু ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে আপোনালোক সকলোকে বহুত বেছি ধন্যবাদ জনালোঁ